Corona মহামাৰীৰ বাবে বন্ধ হৈ আছিল বিদ্যালয়সমূহ বহু মাহৰ পিছত 21 ছেপ্টেম্বৰৰ পৰা খোল খোৱাৰ সম্ভাৱনা বিদ্যালয় মহাবিদ্যালয়সমূহ কৰোনাই যাতে আক্ৰমণ কৰিব নোৱাৰে তাৰ বাবে বিদ্যালয়সমূহ খোলাৰ পূৰ্বেই স্যানিটাইজ কৰাৰ ব্যৱস্থা কৰিছে আমাৰ গাঁও আমাৰ আসনী নামেৰে বাইহাটা সারিলে গাঁও পঞ্চায়তসমূহক দায়িত্ব দিছে স্যানিটাইজেশ্বনৰ আৰু সেই নিৰ্দেশ মৰ্মেই কমলপুৰৰ বৰদেকপাৰ গাঁও পঞ্চায়তে ইয়াৰ অধীনৰ সকলোবোৰ বিদ্যালয় ধৰ্মীয় অনুষ্ঠানত স্যানিটাইজ কৰাৰ ব্যৱস্থা কৰে স্যানিটাইজ কৰাৰ দায়িত্ব লাভ কৰা ৰেড এণ্ড ব্লু নামৰ প্ৰতিষ্ঠানটোৱে পঞ্চায়তখনৰ অধীনৰ প্ৰায় 28খন বিদ্যালয়ৰ লগতে প্ৰায় 40খন ধৰ্মীয় অনুষ্ঠানত স্যানিটাইজেশ্বনৰ ব্যৱস্থা কৰে 2019-20 দ্বিতীয় কিস্তি আমাৰ তাৰে 10% খানেৰে আমাৰ গাঁও পঞ্চায়ত এলেকাত আমাৰ এই স্যানিটাইজ কৰাৰ কাৰণে আমি আঁচনি লৈছিলোঁ আৰু সেই মৰ্মে যিহেতু আপোনালোকে জানে যে যি বিশ্বৰ এই ভয়াৱহ কৰোণা মহামাৰী এই মহামাৰীৰ পৰা আমি পৰিত্ৰাণ পাবলৈ বা আমাৰ যি বিদ্যালয়বিলাক আছে বিদ্যালয়বিলাক যিহেতু বন্ধ হৈ আছে তাৰ আগ মুহূৰ্তত যিহেতু আমাৰ স্যানিটাইজাৰ কৰাৰ কাৰণে আমাৰ বিভাগীয়ভাৱে আমাক নিৰ্দেশ দিছে আৰু সেই মৰ্মে আজি আমি আমাৰ এই গাঁও পঞ্চায়তৰ এলেকাত থকা আমাৰ শিক্ষানুষ্ঠান আমাৰ চৰকাৰী অফিচ আমাৰ মন্দিৰ মছজিদ আমি সকলোতে এই স্যানিটাইজাৰ কৰাৰ কাৰণে আমি আগবাঢ়িছোঁ অসম চুক্তিৰ 6 নম্বৰ দফা ৰূপায়ণ কৰাটো বিজেপিৰ কৰ্তব্য অসমবাসীৰ ইচ্ছা পূৰণ কৰিব প্ৰধানমন্ত্ৰী মোদী আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ৰাজ্যক বিজেপিৰ ওপৰত বিশ্বাস ৰাখিবলৈ আহ্বান ৰাষ্ট্ৰীয় নেতা ৰাম মাধৱৰ বৃহস্পতিবাৰে প্ৰধানমন্ত্ৰীৰ উপজাদিনৰ কাৰ্যসূচীৰ অংশ লৈ এই মন্তব্য কৰে ৰাম মাধৱে हम सरकार में आते ही 3 साल में यहां से शुरू कर दिया इस कार्य ने आप भरोसा रखिए क्लास 6 को असम में कार्य का क्लास 6 को अमल करके असम की संस्कृति असम के रीति रिवाज इनकी रक्षा करना हमारे पार्टी का परम कर्तव्य है वो जरूर पूरा होगी इस राज्य के लिए नरेंद्र मोदी जी दोनों मिलकर असम के जनता की यह इच्छा भी पूरा करेंगे विश्वास जरूर रखिए विश्वास रखने के लिए गाली दे रहे हो आपकी इच्छा भी एनआरसी चाहिए वाकई हुआ आपकी इच्छा है क्लास 6 समाप्त हो वो भी जरूर संपन्न होगा विश्वास रखिए